প্ৰাথমিক বিদ্যালয়লৈ যোৱা ছাত্ৰ ছাত্ৰীসকলক দেখিলে মোৰ নিজকে খুব ভাল লাগে। তেওঁলোকক দেখিলে মোৰ এনে লাগে মই যেন এখন ধুনীয়া ফুলনিৰ মাজত সোমাই আছোঁ আৰু বিভিন্ন ৰঙৰ ফুলৰ কলি আৰু ফুলি উঠা ফুলবোৰ দেখিছোঁ। তেওঁলোকৰ সহজ সৰল পবিত্ৰ মন, তেওঁলোকৰ কথা, তেওঁলোকৰ হাঁহি, তেওঁলোকৰ খোজ কাটৰ, তেওঁলোকৰ স্বভাৱ চৰিত্ৰ এইবোৰে মোৰ মনটোক এখন নতুন জগতলৈ লৈ যায় আৰু সেই জগতখনেই মোৰ বাবে হৈ উঠিছিল যিটো তেওঁলোকৰ বাবে আচলতে। আৰু সেইকাৰণে মই লিপিবদ্ধ কৰা কবিতাটোৰ নাম দিলোঁ স্বৰ্গপুত্ৰৰ পৃথিৱী। মই প্ৰিয়বৰ কোঁৱৰ এই কবিতাটোৰ ৰচক। স্বৰ্গপুত্ৰৰ পৃথিৱী এইটো কলি, সৌটোও কলি, এই ফুলে, এই নাচে, উন্মাদ উদ্যান বক্ষ, হৃদয় বিনত ঝংকাৰ উঠে নামে, নিৰৱধি গতি, বাগৰি বাগৰি আহে, মৌ বৰষা সুৰ, অ আ ক খ, একে একে দুই, ABCD 1 2 3 4, জ্ঞানৰো সভা পাতে, ভকত মাতে, কি যে ৰূপ দৃষ্টিতে সৃষ্টি, যেন বৃষ্টি মালিনীৰ বুকুতে বয় নদী সৰস্বতী। স্বৰ্গপুত্ৰ সোণ পুলি, সোণ ফুল নুফুলি পাৰেনে, পবিত্ৰ জীৱন হাতৰ জলঘট এটি আশাত আবদ্ধ, পুত্ৰবোৰে চিঞৰে আহা আহা খেলো খেলো, আমাৰে অমিত পৃথিৱী একে নতুন ঘৰ, শিকনিতে বীজ মন্ত্ৰ আওৰাই সিহঁতে, জয় পোহৰৰ জয়, জয় জ্ঞানৰ জয়, মালিনীৰ যুগে যুগে ৰেণুসনা মুখ, বতাহে কঢ়িয়াই সৌৰভ, কি যে অনুপম, কি যে মনোৰম, সিহঁতে কথা পাতে শিক্ষাৰ থাপনাত শলিতা জ্বলাই, আহে পিতা আহে মাতা আহে বাগদেৱী, জলমল ৰূপ মধুকন সমতল কোমল পৃথিৱী। সাহিত্যৰ ভিতৰত কবিতা মোৰ অতি প্ৰিয় বস্তু। ল'ৰাকালৰ পৰাই মই কবিতাৰ প্ৰতি দুৰ্বলতা আহিছিল আৰু সেই দুৰ্বলতা আজি এই বৃদ্ধ বয়সলৈকে আছে। আৰু মই ল'ৰাকালৰ পৰাই কবিতা ৰচনা কৰিছিলোঁ, ডেকাকালতো মই কৰিছোঁ আৰু আজিও মই কবিতা লিখি আছোঁ। এনে কাৰ্যত বৰ্তি হৈ মই নিজে আনন্দিত হওঁ আৰু আনকো মোৰ কবিতাৰ জৰিয়তে আনন্দ দিবলৈ মই বিচাৰোঁ। মই মোৰ নামত এটি ইউটিউব চেনেল খুলিলোঁ। এই চেনেলত মোৰ কবিতা একাদিক্ৰমে প্ৰকাশ কৰি আহিছোঁ আৰু মোৰ কবিতাবোৰে যদি আপোনাসকলক আনন্দ দিয়ে, ৰসদান কৰে আৰু চকুত যদি সৌন্দৰ্য ছটিয়াই দিব পাৰে, আপোনালোকে যদি ভাল পায় তেতিয়াহ'লে মোৰ এই কবিতা শুনাৰ লগে লগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ যেন নাপাহৰে। মোৰ অনুৰোধ, ইয়াৰ জৰিয়তে মই আৰু অধিক কবিতা ৰচনা কৰিবলৈ আৰু এই ইউটিউব চেনেলত প্ৰকাশ কৰিবলৈ অনুপ্ৰাণিত হ'ম। সাহিত্য সাধনা মোৰ জীৱনৰ খেল আৰু সেইকাৰণে মই ভাবোঁ কবিতা নহয় মিঠা মিঠা কথা, কবিতা নহয় কথাৰ যাদু, মোৰ কবিতা শুনিবানে তুমি তোমাৰ যুগৰে সোণালী সাধু।